নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আছাম জবছ নিউজ ডট কমত। ইয়াৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ, ক্লিক কৰি পিনি আপোনালোকে পেজটো পাব। লগতে যদি অন্যান্য জব আপডেটবোৰ চাব বিচাৰে নতুন নতুন, তেতিয়াহ'লে ইয়াতে ক্লিক কৰি আপোনালোকে হোম পেজত যাব আৰু ৱেবছাইটটো আপোনালোকৰ মোবাইলত ছেভ কৰি ৰাখিব। এতিয়া বৰ্তমান যিটো ৰিক্ৰুইটমেণ্ট আহিছে, সেইটো আহিছে ইন্সপেক্টৰ অফ ইলেক্ট্ৰিচিটি তথা ইলেক্ট্ৰিচিটি বোৰ্ডত আপোনালোকৰ পোষ্ট খালী হৈছে আৰু ইয়াতে উল্লেখ কৰা আছে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে অফলাইন যোগেদি এপ্লাই কৰিব লাগিব তথা ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব লাগিব। তো তাতে আছে আপোনালোকৰ ইন্সপেক্টৰ অফ ইলেক্ট্ৰিচিটি আছাম আৰু নেম অফ দ্য পোষ্ট, পোষ্টটোৰ নাম হৈছে ড্ৰাইভাৰ গ্ৰেড থ্ৰী হয়। টোটেল পোষ্ট আছে তিনিটা, দুটা ৰিজাৰ্ভৰ কাৰণে আৰু এটা ৰাখিছে অ' বি চিৰ কাৰণে। তো এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে মিনিমাম আপোনালোকে এইচ এছ এল চি তথা মেট্ৰিক পাছ কৰিব লাগিব। ছেকেণ্ড, আপোনালোকৰ লাগিব ড্ৰাইভিং লাইচেঞ্চ লাগিব প্ৰফেচনেল এল এম ভি। তো যদিহে আপোনালোকে ড্ৰাইভিং লাইচেঞ্চ আছে তেতিয়াহে আবেদন কৰিব পাৰিব। দৰমহা দিছে 14,000 টকাৰ পৰা 49,000 টকা, গেটৱে দিছে 5,000 টকা। এজ তথা বয়সটো ইয়াত উল্লেখ কৰিছে 18 বছৰৰ পৰা 43 বছৰৰ ভিতৰত হ'ব লাগিব আৰু ইয়াতে এছ টি এছ চিৰ কাৰণে 5 বছৰ ৰিলেক্সেশ্যন আছে। আৰু ইয়াতে উল্লেখ কৰিছে যিখন আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ আছে তথা এল এম ভি আছে সেইখন আপোনালোকে আবেদন কৰা সময়লৈকে 5 বছৰ হ'ব লাগিব। তো যদি আপোনালোকে 5 বছৰ হৈছে লাইচেঞ্চখন তেতিয়াহে আবেদন কৰিব পাৰিব। তো ইয়াতে বুলি কৈছে আপোনালোকক পিছত ৰিটুন টেষ্ট আৰু ড্ৰাইভিং টেষ্টৰ কাৰণে কলিং কৰা হ'ব আৰু যেতিয়াই কলিং কৰা হয় আপোনালোকক জনাই দিয়া হ'ব, অন্যথা আপোনালোকৰ যিটো এড্ৰেছ থাকিব এড্ৰেছলৈ কলিং লেটাৰ যাব। আৰু ইয়াতে উল্লেখ কৰা আছে আপোনালোকে আবেদন কৰাৰ সময়ত কি কি দিব লাগিব, সকলোবিলাক অৰিজিনেল ডকুমেণ্ট দিব লাগিব। আৰু ইয়াতে উল্লেখ কৰা আছে আপোনালোকে ছেল্ফ এটেষ্টেড ফটো দিব লাগিব, যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম আছে তাতে লগাই দিব। তো একপি সৰু ঘৰটো লগাই বাকী দুকপি গাঁঠি দিব। এপ্লাই কৰিবৰ কাৰণে ইয়াতে আপোনালোকে দিয়া আছে অফলাইন যোগেদি আবেদন কৰিব লাগিব। আপোনালোকে ছেল্ফ এটেষ্টেড এটা 5 টকীয়া ডাক টিকট লগাই পঠাব লাগিব ডাকঘৰৰ যোগেদি আৰু সকলোবিলাক ডকুমেণ্ট পঠাই দিব ছেল্ফ এটেষ্ট কৰি পিনি, এজ তথা কাষ্টৰ। আৰু ইয়াতে উল্লেখ কৰিছে এটেষ্টেড কপি অফ ভেলিড প্ৰফেচনেল ড্ৰাইভিং লাইচেঞ্চ ফৰ এল এম ভি। আৰু ইয়াতে উল্লেখ কৰিছে এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনালোকৰ নাম ৰেজিষ্টাৰ থকা হ'ব লাগিব। লাষ্ট ডেট দিয়া হৈছে 25 অক্টোবৰ, 25 অক্টোবৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰা আছে এড্ৰেছটো দিয়া আছে চিফ ইলেক্ট্ৰিকেল ইন্সপেক্টৰ কাম এডভাইজাৰ আছাম ফাৰ্ষ্ট ফ্ল'ৰ ৱেষ্ট এণ্ড ব্লক হাউচফিট কমপ্লেক্স দিছপুৰ গুৱাহাটী 6 পিন 7 8 1 0 0 6। অফিচিয়েল এডভাৰ্টাইজমেণ্ট চাবৰ কাৰণে ক্লিকত গুচি যাব আৰু অফিচিয়েল এডভাৰ্টাইজমেণ্টটো আপোনালোকে ভালদৰে চাই ল'ব। লগতে বন্ধু বান্ধৱীসকলৰ ইয়াতে অপশ্যন আছে ফেচবুক হোৱাটছআপত ক্লিক কৰিব আৰু ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।